শিবসাগৰ জিলাৰ নেমুগুৰি থানাৰ সমীপৰ এটা ONGCৰ ৰিগৰ পৰা ONGCৰ বিষয়া কৰ্মচাৰীক অপহৰণৰ যি পৰিকল্পনা ৰচনা কৰিছিলে আলফা স্বাধীনে, সেই পৰিকল্পনা আৰক্ষীয়ে আচলতে বিফল কৰিছিলে কৰিছে ইতিমধ্যে। কিন্তু এই ষড়যন্ত্র তথা পরিকল্পনার সৈতে জড়িত বহুকেগৰাকীক ইতিমধ্যেই শিবসাগৰ আৰু শিমলুগুৰি আৰক্ষীয়ে যুটীয়া অভিযান চলাই ইতিমধ্যে গ্রেপ্তার কৰিছে। এতিয়ালৈকে 5 জনক গ্রেপ্তার কৰিছে আৰু বর্তমানে অভিযান অব্যাহত ৰাখিছে। মই বর্তমান উপস্থিত আছো শিবসাগৰ বাবুবতীৰ মিডুল পথত আৰু ইয়াত আজিও আৰক্ষীয়ে অভিযান চলাইছে। মই দেখুৱাইছো যিহেতু তাহে মূল মাষ্টাৰ মাইণ্ড বুলি যাক আচলতে অভিযোগ উঠিছে, মূল মাষ্টাৰ মাইণ্ড তাহিৰুল হুছেইন ওরফে তাহিৰ হুছেইন বর্তমানে পলাতক হৈ আছে পৰিয়ালসহ, আৰু সেই তাহিৰ হুছেইনক কৰায়ত্ব কৰিবলৈ অভিযান অব্যাহত ৰাখিছে। সমান্তৰালকৈ আৰক্ষীয়ে কিন্তু এই মুহূৰ্তলৈকে বহুকেইজনক গ্ৰেপ্তাৰ কৰিছে। ইৰশাদ লতিফ নামৰ এজনক গ্ৰেপ্তাৰ কৰিছিলে, ইয়াৰ উপৰিও গ্ৰেপ্তাৰ কৰিছিলে আন কেইবাগৰাকীক, মুঠতে 5গৰাকীক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিছিলে। আৰু ইয়াৰ পিছত যিহেতু মূল মাষ্টাৰ মাইণ্ড তাহিৰুল হুছেইন এতিয়াও পলাতক অৱস্থাত আছে, গতিকে আৰক্ষীয়ে পুনৰ আজি যোৱা ষোল্ল অক্টোবৰত ইয়াত এই স্থানৰ পৰাই আচলতে ইৰশাদ লতিফক আটক কৰিছিলে। আৰু সেই ইৰশাদ লতিফৰ ঘৰত আজি পুনৰ অভিযান চলাইছে আৰক্ষীয়ে। আৰক্ষীয়ে এটা বৃহৎ দল ইতিমধ্যেই এই ঘৰটোৰ ওপৰ প্ৰথম মহলাত প্ৰৱেশ কৰি ইয়াত অভিযান অব্যাহত ৰাখিছে। কি আচলতে উদ্ধাৰ কৰে সেয়া সময়ত লক্ষণীয় হ'ব। কিন্তু এটা কথা ঠিক যে আৰক্ষীয়ে এই মুহূৰ্তলৈকে বহু নথি পত্ৰ সা সামগ্ৰী জব্দ কৰিছে। ইয়াৰ উপৰিও ইৰশাদ লতিফ ওৰফে মিঠু, তিয়কৰ তিনয়ন বাৰুৱাটী, শিৱসাগৰ জিলাৰ পুনজানৰ শফিকুৰ ৰহমান, দিচাংমুখ ইৰিয়াৰ SST-ৰ স্থায়ী আচলতে অসম ৰাজ্যিক পৰিবহণ নিগমৰ স্থায়ী বাছ চালক মুবিন হাজৰিকাৰ লগতে জৰিফ উদ্দিন আহমেদ নামৰ এজনকো ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে। আৰু ইয়াৰ ইতিমধ্যে News18-ৰ দৰ্শকসকলে জানে যে ৰাহুল হাজৰিকা নামৰ প্ৰাক্তন চালফাগৰাকীক ইতিমধ্যে এনকাউণ্টাৰ কৰা হৈছিলে আৰু তেখেত বৰ্তমানেও চিকিৎসাধীন হৈ আছে অসম চিকিৎসা মহাবিদ্যালয়ত, যিহেতু সোঁ ভৰিৰ আঁঠুৰ ওপৰত গুলি লাগিছিলে। আৰু সেই ৰাহুল হাজৰিকাকো আচলতে চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়াৰ পিছতে তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব বুলি ইতিমধ্যেই শিৱসাগৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক প্ৰকাশ মেধিয়ে আনুষ্ঠানিকভাৱে সদৰি কৰিছে। গতিকে এই মুহূৰ্তত এই বিষয়টোৱে ব্যাপক চৰ্চা লাভ কৰিছে, যিহেতু ONGCৰ একাংশ বিষয়া কৰ্মচাৰীক এটা ৰিগৰ পৰা 6 অক্টোবৰত অপহৰণ কৰাৰ পৰিকল্পনা কৰিছিলে বুলি আৰক্ষীয়ে ইতিমধ্যেই অৱগত কৰিছে। আৰু সেই পৰিকল্পনা আচলতে বিফল হৈছিলে, আৰু এই যি পৰিকল্পনা ৰচিছিলে ইয়াত যিসকলক জড়িত আছে, যিসকলৰ বিৰুদ্ধে অভিযোগ আছে, সেইসকলক কৰায়ত্ব ইতিমধ্যে এজন এজনকৈ কৰায়ত্ব কৰিছে আৰক্ষীয়ে। আৰু বৰ্তমান পলাতক অৱস্থাত আছে তাহিৰুল ওৰফে তাহিৰ হুছেইন, আৰু তাহিৰক কেতিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব লক্ষণীয় হ'ব। কিন্তু মই আজি পুনৰ দেখুৱাইছোঁ এই যিটো শিৱসাগৰ বাবুপতিৰ যিটো বাসগৃহ আছে, এই ঘৰটোত আজি পুনৰ আৰক্ষীয়ে ইয়াত অভিযান চলাইছে আৰু কি সামগ্ৰী জব্দ কৰে বা কাক সোধা পোছা কৰিছে সেই বিষয়ে এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই যদিও। কিন্তু এই ঘটনাই আচলতে শিৱসাগৰতো তীব্ৰ আচলতে এই বিষয়টোক লৈ চৰ্চা অব্যাহত আছে। অনাগত সময়ত লক্ষণীয় হ'ব তাহিৰ হুছেইনক কেতিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ব শিৱসাগৰ আৰক্ষীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।